হে গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকক আগতীয়াকৈ নতুন বৰ্ষৰ শুভেচ্ছা জনালোঁ। জনপ্ৰিয় কণ্ঠশিল্পী মন্তুমণি শইকীয়া গান শুনি আপোনালোকৰ নিশ্চয় ভাল লাগে। যিসকলে মন্তুমণি শইকীয়া গান শুনি বহুত বেছি ভাল পায়, সেইসকলৰ বাবে আজি এটা ভাল খবৰ আছে। ৰঙানীলা পখিলা নামৰ মন্তুমণি শইকীয়া গানটো আপোনালোকে শুনিছেনে? ৰঙানীলা পখিলা নামৰ গানটো বৰ্তমান ভিডিঅ'ৰ ৰূপত অহা নাই। সেই গানটোত ভিডিঅ'ৰ ৰূপত দেখিবলৈ পাব মন্তুমণি শইকীয়া লগতে চুমি বৰাক। নাদৰলো পানী টুপি জোকাৰি ঐ তুলিলালাই, এহে বহুতৰ মাজতে জানো তোমাকে বাচি ললো, তোমাকে বাচি ললো বুকুতে মোৰ ললাগি। বিহু বতৰত বিহু গান শুনিবলৈ পালে বহুত বেছি ভাল লাগে, নহয়নে বাৰু? ভিডিঅ'টো আজি ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিল, যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু চেনেলটোত নতুনকৈ কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই। মৰয়াৰ দুপাখী মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে ধুৰিয়া, গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোৰ তেজে তেজে তুমি মোৰ।